नमस्कार बंधु बान्धवी सकल आपनालु सकलुके पुनरबार मोर एदिन नतुन भिडिअलै स्वागतम जनाइछो। आजि आमि गय आसु 37 नं राष्ट्रीय घाइपथेरे काजिरंगा राष्ट्रीय अभयारण्यलै। एटु समयत जीव साफारी करिले जीव जन्तुबोर सस्वके साबलै पुआ जाय। आमि हेतु आखाते आहिछो आरु चेष्टा करिम भाल भाल दृश्य समूह केमेरा बंदी करि राखिबलै आरु आमार अहोमर गौरव एहिनिया गड़ जाते देखिबलै पाऊ तारे आशा करिछो आरु चेष्टा करिम आपोनालोकर लगतो भिडिओ समूह शेयर करिबलै दृश्यबोर आपोनालोकर लगतो शेयर करिबलै सम्पूर्ण रूपे चेष्टा करिम। गतिके भिडिओटो स्क्रिप्ट नकराको हिखलैके चाइ थाकिब जाते कोनो धरणर दृश्य आपोनालोके मिस नकरे। गतिके आहक पलम नकराकै भिडिओटो स्टार्ट करू आरु पर्वप्रथमते एटा कथा कैछो जे जदि आपोनालोकर भिडिओटो भाल लागे तेने लाइक कमेन्ट शेयर आरु चेनेलटो सब्सक्राइब करि दिब नपाहरिब। गतिके आहक भिडिओटो स्टार्ट करू। আৰু এয়া আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মেইন পাই গলো। গতিকে ইয়াতে আমি সোমাই যাম আৰু জীপ চাফাৰী ষ্টাৰ্ট কৰিম। আৰু এয়া আমি জীপ চাফাৰী ষ্টাৰ্ট কৰিলোঁ। আশা কৰোঁ ফিংগাৰ ক্ৰছ কৰিছোঁ যাতে ভাল ভাল দৃশ্যসমূহ দেখিব পাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব পাওঁ। গতিকে ভিডিঅ'টো চাই থাকিব। যদি ভাল বস্তু দেখিব পাওঁ তেতিয়াই মই ভিডিঅ'টো আপলোড কৰিম। গতিকে যদি এইটো আপলোড হয় তেন্তে গম পাব যে কিবা নহয় কিবা ভাল বস্তু দেখিব পাইছোঁ। গতিকে চাই থাকিব ভিডিঅ'টো। আজি একচুয়েলি বতৰটোও ভাল, মনচুনবোৰ ভাল হৈ আছে, একদম মানে ৰ'দ চটি আছে ন, সেইবাবে গতিকে এনেকুৱা লাগি আছে যে এক্সপেক্টেশ্যনবোৰ পূৰণ হ'ব, ভাঙি নাযায়। লেটছ চি কি হয়। আৰু এইখন এখন জীপ এতিয়া ৰিটাৰ্ণ হৈছে ফুৰি চাকি। এখন হাই দি গৈছে তেওঁলোকে। আৰু এই দুইটো চাওক, হৰিণা হৰিণা গৈছে। ৱাও, ইমান ধুনীয়াকে ধুনীয়া লাগিল দেখি পেলাই। মানে কেমেৰাত কিমান দেখা গ'ল নগ'ল নাজানো, কাৰণ মই কেমেৰাটো একোৱে দেখিব পৰা নাই, কাৰণ ৰ'দ দি আছে। সেইবাবে মই আকৌ এবাৰ ৰিপ্লে কৰি দিম বাৰু, ইয়াতে আপোনালোকে চাব পাৰিব। মই শ্ল' কৰি পেলাই ৰিপ্লে কৰি দিম বাৰু। সঁচাকৈ কাজিৰঙাখন যাতে এইদৰে সদায় যুগ যুগ ধৰি সংৰক্ষিত হৈ থাকে, এনেকৈ যাতে মেইনটেইন হৈ থাকে, তাকে কামনা কৰিলোঁ। আৰু অকল কাজিৰঙা বুলিয়েই নহয়, যিমানবোৰ ৰাষ্ট্ৰীয় উদ্যান অভয়াৰণ্য আছে সকলোবোৰ ভাল হৈ থাকিব লাগে, মেইনটেইন হৈ থাকিব লাগে, সুৰক্ষা প্ৰদান কৰিব লাগে, সংৰক্ষিত কৰি ৰাখিব লাগে। আৰু কেৱল ৰাষ্ট্ৰীয় অভয়াৰণ্য বুলি স্বীকৃতি পোৱা বোৰেই নহয়, যিসকলে এতিয়ালৈকে স্বীকৃতি পোৱা নাই, যিবিলাক অভয়াৰণ্য আছে য'ত জন্তুবোৰে বস কৰে, তেওঁলোক য'ত জন্তুবোৰৰ যিটো বসতি জেগা, সেইখিনি সদায় ভাল হৈ থাকিব লাগে, সংৰক্ষিত হৈ থাকিব লাগে। কাৰণ
আমাক যেনেকে থাকিবলৈ এটা জেগা লাগে ন, তেওঁলোককোতো লাগে ন, তেওঁলোকৰ এটা থকা জেগা, গতিকে সেইখিনি বস্তু মেইনটেইন হৈ থাকিব লাগে সদায়। আৰু কেৱল যে চৰকাৰে বা প্ৰশাসনেই সেইখিনি কৰিব লাগে সেইটো নহয়, কম বেছি পৰিমাণে আমাৰো দায়িত্ব থাকে, সাধাৰণ জনতাৰো কম বেছি পৰিমাণে থাকে। যে আমি এতিয়া ইয়ালৈ আহিছোঁ ফুৰিবলৈ, যদি আমি এখন লেতেৰা কৰি থৈ যাওঁ, অত্যত কিবা কিবি পেলাই থৈ যাওঁ, সেইটো আমাৰ সম্পূৰ্ণ ভুল হ'ব নহয় জানো। গতিকে কিবা বস্তু যাতে আমি ইয়াত নেপেলাওঁ, চাফা চিকুণ হৈ থাকক, আমি অহা সময়ত, আমি ইয়াৰ পৰা ওলাই যোৱা টাইমত, সেইখিনি বস্তু আমি চবেই লক্ষ্য কৰিব লাগে। আৰু আজিকালি নিউজে চিউজে শুনা গৈ থাকে যে অমুকত অভয়াৰণ্যত জুই লাগিল, কোনোবাই জুই লগাই দিলে, গঁড়ৰ খৰ্গ কাটি নিলে, ইটো সিটো দাঁতিৰ হাত কাটি কি কয় দাঁত হাতীৰ দাঁত কাটি নিলে, কিবা কিবি বহুত শুনিব পোৱা গৈ থাকে। গতিকে সেইখিনি কৰিব নালাগে, যিসকলে কৰে সেইসকলেও বুজি পাব লাগে। আৰু বহুত শুনিব পোৱা যায় যে ৰাস্তাই ঘাটে জন্তুবোৰ ওলাই আহিছে, জংঘলৰ পৰা ওলাই আহিছে, এইটো কিয় হৈছে? কাৰণ তেওঁলোকৰ থকা জেগাৰ অভাৱ ঘটিছে ন, গছ গছনিবোৰ কাটি পেলোৱা হৈছে, অভয়াৰণ্যবোৰৰ ওচৰে পাজৰে মানুহে ঘৰ সাজিছে, সেইবাবে ওলাই আহিছে। নহ'লেনো তেওঁলোকে কি কৰিব নহয় জানো, ওলাইতো আহিবই লাগিব। তেওঁলোকৰ খাদ্যৰ অভাৱ হৈ গৈছে, তেওঁলোকে জীয়াই থাকিবৰ বাবে খাদ্যটো তেওঁলোকে বিচাৰিবই ন, সেইটোৱে আৰু। তেওঁলোকৰ গাতটো ভুল নাই, ভুল। আমি যিহেতু জীৱশ্ৰেষ্ঠ মানুহ, গতিকে এইটো আমাৰে দায়িত্ব সকলোকে ভালকৈ ৰখাটো, পৃথিৱীখনৰ প্ৰতিটো বস্তু মেইনটেইন কৰি ৰখাটো আমাৰে দায়িত্ব নহয় জানো, সেইটোৱে আৰু মনত আছিলে গতিকে কৈ দিলোঁ। গতিকে আহক ভিডিঅ'টো চাই থাকোঁ আৰু আপোনালোকে চাই থাকক, কথাখিনি শুনি বৰ লগা নাইতো, কৈ দিলোঁ আৰু। আজি মনলৈ আহিলে, ইয়ালৈ আহিলোঁ, পৰিৱেশটো দেখি আৱেগিক হোৱাৰ দৰে হৈ গ'লোঁ, গতিকে মনত কথাখিনি অহাৰ বাবে ভাবিলোঁ ভিডিঅ'টোতে কৈ দিওঁ, হয়তো কোনোবা নহয় কোনোবাটো অনুপ্ৰাণিত হ'বই ন কথাকেইটাত, সেইবাবে ক'লোঁ। গতিকে আহক ভিডিঅ'টো কণ্টিনিউ কৰোঁ। আৰু এয়া চাওকচোন আমাৰ অসমৰ গৌৰৱ, এশিঙীয়া গঁড়। ৱাও, চাওকচোন ইমান ধুনীয়াকে গৈ আছে। আগতেও দেখিছোঁ গঁড় ইয়ালৈ আহোঁতে, কিন্তু এবাৰ বহুত বেছি ওচৰৰ পৰা দেখিছোঁ। আগত ইমান ওচৰৰ পৰা দেখা নাছিলোঁ, বহুত দূৰৰ পৰা দেখিছিলোঁ, এইবাৰ বহুতেই ওচৰৰ পৰা দেখিলোঁ। যিটো আশা কৰি আহিছিলোঁ সেইটো আশা পূৰণ হ'ল, খুবেই ভাল লাগিছে। Oh,
সো এশিঙীয়া গড় দেখিলোঁ, আপোনালোকেও দেখিলে কিমান শান্ত প্ৰকৃতিৰ জীৱন হয়নে বাৰু। কিয় জানো কোনোবাই কোনোবাই এই সকল গড়ৰ খৰ্গ কাটি নি নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰি আছে। শুনিবলৈ বেয়া, দেখিবলৈ বেয়া, ক'বলৈ বেয়া, নিজৰ দেশৰে মানে এটা ভাল বস্তু অপকাৰ কৰি আছে নহয়নে বাৰু। আশা কৰোঁ সেইসকলেও যাতে বুজি পায় দেশপ্ৰেম কি বা এই জীৱবিলাকৰ প্ৰতি মৰম চেনেহ যিটো সেইটো বুজি পায়, তাকেই কামনা কৰিছোঁ। আৰু মোৰতো আজি দিনটো মনি গ'ল। সেই আপোনালোকৰ বাৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব। গতিকে আহক ভিডিঅ'টো চাওক আপোনালোকে আৰু লাইক এটা কৰি দিব, লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। গতিকে আজিৰ ভিডিঅ'টো ইমানে সামৰণি কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল আৰু পুনৰ এটি নতুন ভিডিঅ'ৰ আশাৰে ধন্যবাদ। জয় অসম।